মই দেখুৱাইছো নগাঁও আৰক্ষী অধিকাৰ কাৰ্যালয়ত দেখুৱাইছো এয়া নগাঁও আৰক্ষী অধিকাৰ কাৰ্যালয় বৰ্তমান এৰি যাবলৈ সাজু হৈছে লীনা দলে নগাঁৱৰ আৰক্ষী অধিকাৰ আৰু নগাঁও যিহেতু নৱনীত মহন্ত আহিবলৈ যোগদান কৰিবহি আমি তেওঁৰ পৰা মন্তব্য সংগ্ৰহৰ বাবে চেষ্টা কৰিম যদি সম্ভৱ হয় আমি দেখুৱাইছোঁ বৰ্তমানে নগাঁও আৰক্ষী অধিকাৰ কাৰ্যালয়ৰ পৰা আমি জানিব চেষ্টা কৰিম বাইদেউ নগাঁৱৰ পৰা যাবগৈ আজি বহু অনাকাংক্ষিত ঘটনা হ'ল কিন্তু তথাপিও নগাঁৱৰ পৰা যাব কি কৈ যাব যোৱা মুহূৰ্ত শেষ মুহূৰ্তত ইট ৱাজ এ গ্ৰেট এক্সপিৰিয়েঞ্চ এবছৰ নগাঁৱত মই কাম কৰিলোঁ আই এম থেংকফুল টু মাই এজেঞ্চিজ এণ্ড মাই অফিচাৰ্ছ বহুত ছাপৰ্ট পালোঁ তেওঁলোকে বহুত ভালকৈ কাম কৰিলে চ' আই উইল টেক বেক দ্য গুড মেমৰিজ অফ নগাঁও আজি মই চাৰ্জ দিম নতুন এছ পি আহিব আৰু মই তাৰপিছতে মই নতুন জেগাত মই জইন কৰিম বাইদেউ কেতিয়া যোগদান কৰিব হাইলা কেণ্ডিডেট এদিন দুদিনৰ ভিতৰতে আৰু আপুনি নগাঁওখন আপুনি বাকী এইবিলাক বাহিৰেও কেনেকুৱা লাগিল নগাঁওখন বাইদেউ আপুনি কি কওক বহুত মানে ইভেণ্টফুল আছিলে বহুত কাম কাম হ'ল ভাল বেয়া বহুত হ'ল যোনটো নৰ্মেল আমাৰ লাইফত যেনেকৈ ভাল কথা হয় বেয়া কথা হয় আমাৰ কামৰ মাজতো তেনেকুৱা হৈছে কিন্তু আমি টীম হিচাপে টীম নগাঁও হিচাপে আমি কষ্ট কৰিলোঁ and I feel that I had a very good learning experience also aru bahut bhal bhal experience lo goy asu and I look forward to my new post thank you bhaiyo aru asle nagaon aru nishchoy mari khoy ya nagaon khek bujai jonaise lina dole aru mari khoy chu nabonit mohontoy nagar ei jogdan korbo tar purbe ya nagaon arokhi adhikak gora ki bartman khek barabe lina dole nagaon arokhi adhikak karjale ri goise আৰু আজিয়ে ইয়াত আহি যোগদান কৰিবহি নৱনীত মহন্তই নগাঁও নতুন আৰক্ষী অধীক্ষক আমি দেখুৱালোঁ নগাঁও আৰক্ষী অধীক্ষক কাৰ্যালয়ত কিছু সময়ৰ পিছতে আহি পেলাই উপস্থিত হ'বি নৱনীত মহন্ত চি আই ডিৰ দল আহিছিলে চি আই ডিৰ আই জি পি দেৱৰাজ উপাধ্যায় আহিছিলে আজি তেওঁলোকক সোধা পোছা কৰিলে নগাঁও আৰক্ষীৰ আটাইকেইগৰাকী উচ্চপদস্থ বিষয়াক ইয়াৰ পৰা বৰ্তমান বদলি কৰা হৈছে নগাঁও আৰক্ষীৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ৰূপজ্যোতি কলিতা তেখেতক যি হেডকোৱাৰ্টাৰ ক্লোজ কৰা হৈছে তেখেতক আৰক্ষী মুখ্য কাৰ্যালয়ত তলব কৰা হৈছে নগাঁও আৰক্ষীৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সদৰ ত্ৰিদীপ কুম্বাকক ইয়াৰ পৰা তামোলপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সদৰ হিচাপে ইয়াৰ পৰা বদলি কৰা হৈছে নগাঁৱৰ আৰক্ষী অধীক্ষক লীনা ডলেক নগাঁৱৰ পৰা যি হাইলাকান্দিৰ আৰক্ষী অধীক্ষক হিচাপে বদলি কৰা হৈছে আৰু লগতে নগাঁৱৰ সদৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মনোজ ৰাজবংশী তেখেতকো মুখ্য কাৰ্যালয়ত তলব কৰা হৈছে আভাসদিৰ আভা নগাঁৱৰ যিগৰাকী সৰ্বকাৰ আৰক্ষী চাকি ভাৰতৰ বিষয়া তেখেতকো নগাঁৱৰ পৰা বদলি কৰা হৈছে মুখ্য কাৰ্যালয় তলব কৰা হৈছে আৰু বৰ্তমান নতুন টীম নতুন এটা টীমে আহি পেলাই নগাঁওক চলাব লক্ষণীয় হ'ব নতুন যিগৰাকী আৰক্ষী অধীক্ষক আহিব নৱনীত মহন্ত তেখেতে নগাঁৱত যি বিগত সময়ছোৱাত তীৰ জুৱা ড্ৰাগছ গাঞ্জা অনৈতিক কাৰ্যকলাপ বৃদ্ধি পাইছিলে দালালৰ পয়সা বৃদ্ধি পাইছিলে সেইসমূহ নিয়ন্ত্ৰণ কৰাত সক্ষম হয় নে নহয় অন্যথা কিন্তু নগাঁৱত যি এক অনাকাংক্ষিত ঘটনা হ'ল জোনমণি ৰাভা এগৰাকী আৰক্ষী বিষয়াৰ যি মৃত্যু হ'ল তেনে কিন্তু ঘটনা কোনেও নিবিচাৰে যি অনাকাংক্ষিত ঘটনা তেনেকৈ নগাঁও আৰক্ষীক যি এক বদনাম দি গ'ল যাতে ভৱিষ্যতে নগাঁও আৰক্ষীয়ে বদনামী হ'ব নালাগে তাৰ বাবে কিন্তু নতুন আৰক্ষী অধীক্ষককে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আৰু আমাৰ দৃষ্টি নিবদ্ধ থাকিব নগাঁও আৰক্ষী অধীক্ষক নতুনকৈ আজি যিহেতু নৱনীত মহন্তই এইবিলাক যোগদান কৰিব তেখেতে নগাঁওখনক কেনেদৰে নিয়ন্ত্ৰণ কৰে নগাঁৱত তেওঁ অপৰাধৰ বিৰুদ্ধে কিদৰে অভিযান চলায় আমি সকলো দেখুৱাই যাম কিন্তু এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে নগাঁৱৰ আৰক্ষী অধীক্ষক লীনা ডলে যিগৰাকী বৰ্তমান তেওঁক হাইলাকান্দিৰে বদলি কৰা হৈছে তেওঁ সেইবাবে নগাঁও আৰক্ষী অধীক্ষক কাৰ্যালয়ত বিদায় জনাইছে আৰু নগাঁও আৰক্ষী কাৰ্যালয়ৰ পৰা তেওঁ আঁতৰি